নির্বাচনী বন্ডৰ যোগেদি দেশৰ ৰাজনৈতিক দলসমূহে হাজাৰ হাজাৰ কোটি টকা অনুদান হিচাপে পোৱাৰ সময়তে অতি প্ৰাসংগিক এটা প্ৰশ্ন হৈছে ৰাজনৈতিক দলসমূহৰ প্ৰাৰ্থীসমূহে নিৰ্বাচনত কিমান টকা খৰচ কৰিব পাৰে টকা খৰচৰ সন্দৰ্ভত নিৰ্বাচন আয়োগে নিৰ্ধাৰিত কৰি থৈছে স্পষ্ট নিৰ্দেশনা এজন প্ৰাৰ্থীয়ে অসম সদৃশ ৰাজ্য এখনত এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে 95 লাখ টকা আৰু 95 লাখতকৈ যদি অধিক ধন খৰচ কৰে বা নিৰ্বাচন আয়োগক যদি ধন খৰচ কৰাৰ হিচাপ সময়ত নিদিয়ে সেইজন প্ৰাৰ্থী নিষিদ্ধ হ'ব পাৰে 3 বছৰৰ কাৰণে এনে ধৰণৰ ঘটনা কিন্তু বিগত সময়ত পাঞ্জাৱত ঘটিছে পুনৰ খৰচৰ প্ৰসংগটো লৈ আহোঁ এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে 95 লাখ টকা কিন্তু সৰু ৰাজ্য হ'লে সেই প্ৰাৰ্থীগৰাকীয়ে খৰচ কৰিব পাৰিব মাত্ৰ 70-75 লাখ টকা এই টকাসমূহ তেওঁলোকে খৰচ কৰিব লাগিব নিৰ্বাচনী সভাত নিৰ্বাচনী ৰেলীত নিৰ্বাচনৰ প্ৰচাৰৰ কাৰণে যিবোৰ সামগ্ৰী প্ৰয়োজন সেইবোৰ সামগ্ৰী ক্ৰয় কৰাত বা নিৰ্বাচনৰ কাৰণে যি খৰচ হ'ব প্ৰত্যক্ষ বা পৰোক্ষ সেই খৰচ 95 লাখ টকাৰ ভিতৰতে কৰিব লাগিব আৰু এই খৰচৰ এটা পৃথক বেংক একাউণ্ট তেওঁলোকে খুলিব লাগিব আৰু সেই বেংক একাউণ্টত তেওঁলোকৰ প্ৰতিটো খৰচ প্ৰতিফলিত হ'ব লাগিব তাৰ সমান্তৰালকৈ এজন প্ৰাৰ্থী যেতিয়া এক স্থানৰ পৰা আন স্থানলৈ যাব নিৰ্বাচনৰ প্ৰচাৰৰ কামত তেওঁৰ গাড়ীখনত 50,000 টকাতকৈ অধিক টকা থাকিব নোৱাৰিব অতি সম্প্ৰতি অসমতো এটা ঘটনা ঘটিছিল ডিব্ৰুগড়ৰ প্ৰাৰ্থীজনৰ গাড়ীত 50,000তকৈ অধিক টকা পোৱা গৈছিলে ডিব্ৰুগড়ৰ বিশেষ এটা ৰাজনৈতিক দলৰ প্ৰাৰ্থীজনৰ গাড়ীত 50,000তকৈ অধিক টকা পোৱা গৈছিলে আৰু 50,000তকৈ যিহেতু অধিক টকা পোৱা গৈছিল সেই টকাসমূহ জব্দ কৰা হ'ল প্ৰশাসনে সেই টকাসমূহ জব্দ কৰিলে প্ৰাৰ্থী এজনে কিমান খৰচ কৰিছে সকলোবোৰ নিৰ্বাচন আয়োগে দৃষ্টি ৰাখে বিশেষকৈ জিলা নিৰ্বাচন আয়োগগৰাকীক আয়োগৰ মুৰব্বীগৰাকীক অৰ্থাৎ জিলা নিৰ্বাচন আয়ুক্তগৰাকীক ক্ষমতা দিয়া হয় তেওঁ যাতে প্ৰাৰ্থীসমূহে কিমান খৰচ কৰে সেইসমূহ চাই থাকে বা মনিটৰ কৰি থাকে গাড়ীৰ প্ৰসংগলৈ আহিছিলোঁ গাড়ীখনত 50,000 টকা ৰাখিব পাৰিব এগৰাকীৰ প্ৰাৰ্থীয়ে তাৰ সমান্তৰালকৈ নিৰ্বাচন সম্বন্ধীয় মাত্ৰ 10,000 টকাৰহে সামগ্ৰী গাড়ীখনত থাকিব পাৰিব ইয়াতকৈ অধিক যদি সামগ্ৰী থাকে আৰু তেওঁ যদি ধৰা পৰে সেই সামগ্ৰীসমূহ জব্দ কৰিব জিলা নিৰ্বাচন আয়ুক্তৰ কাৰ্যালয়ৰ বিষয়াসকলে তাৰকা যিবোৰ প্ৰচাৰক আছে ষ্টাৰ কেম্পেইনাৰ আছে তেওঁলোকৰ কাৰণে নিয়মটো কিছু পৃথক ষ্টাৰ কেম্পেইনাৰসকলে নিজৰ গাড়ীখনত 1 লাখ টকা লৈ যাব পাৰিব যেতিয়া তেওঁ এক স্থানৰ পৰা আন স্থানলৈ নিৰ্বাচনৰ প্ৰচাৰৰ কামত যাব বিধানসভাৰ বেলিকে আকৌ 40 লাখ টকাহে এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰিব সৰু ৰাজ্যত তাতোকৈ কম টকাহে এজন প্ৰাৰ্থীয়ে খৰচ কৰিব পাৰে সেই যি নিয়ম নিৰ্বাচন আয়োগে সেই নিয়ম প্ৰস্তুত কৰি দিছে আৰু সেই নিয়ম প্ৰতিজন প্ৰাৰ্থীয়ে পালন কৰিব লাগিব কিন্তু দেখা পোৱা যায় আপাতদৃষ্টিত প্ৰাৰ্থীসমূহে সেই নিয়ম মানি নচলে বিভিন্ন সময়ত প্ৰাৰ্থীসমূহে তাতকৈ বহু অধিক টকা খৰচ কৰা দেখা পোৱা যায় কিন্তু নিয়ম অনুসাৰে প্ৰাৰ্থী এজনে ফলাফল ঘোষণা হোৱাৰ 30 দিনৰ ভিতৰত খৰচৰ সকলো খতিয়ান নিৰ্বাচন আয়োগক দাঙি ধৰিব লাগিব অতি সম্প্ৰতি পাঞ্জাৱত দেখা পোৱা গৈছিল পাঞ্জাৱত 7জন সেই ধৰণৰ প্ৰাৰ্থীয়ে ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে যিসকল নিৰ্বাচনত অৱতীৰ্ণ হৈছিল তেওঁলোকে ফলাফল ঘোষণা হোৱাৰ এমাহৰ ভিতৰত খৰচৰ খতিয়ান দাঙি নধৰাৰ কাৰণে তেওঁলোকক জনপ্ৰতিনিধি আইনৰ অধীনত 3 বছৰৰ কাৰণে নিষিদ্ধ কৰা হ'ল সংবিধানৰ অনুচ্ছেদ 384 নিৰ্বাচন আয়োগক ক্ষমতা প্ৰদান কৰিছে প্ৰাৰ্থীসকলক নিয়ন্ত্ৰিত কৰিবলৈ প্ৰাৰ্থীসকলে যাতে অধিক খৰচ নকৰে প্ৰাৰ্থীসকলে যাতে যি আপাৰ লিমিট সেই আপাৰ লিমিটতে খৰচ কৰে তাৰ কাৰণে নিৰ্বাচন আয়োগে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব পাৰে সেই ক্ষমতা নিৰ্বাচন আয়োগক সংবিধানে দি থৈছে নিৰ্বাচনত প্ৰাৰ্থী খৰচৰ বিষয়টো বিভিন্ন সময়ত ৰাজহুৱা মঞ্চসমূহত আলোচনা হৈ আহিছে বিভিন্ন সময়ত সংসদৰ মজিয়াতো আলোচনা হৈছে 90ৰ দশকৰ আৰম্ভণিতে দীনেশ গোস্বামী কমিছন এখন গঠন কৰি দিয়া হৈছিল দীনেশ গোস্বামী আয়োগ গঠন কৰি দিয়া হৈছিল অসমৰ দীনেশ গোস্বামী তেওঁৰ নেতৃত্বত তেওঁ যেতিয়া আইনমন্ত্ৰী হৈ আছিল তেওঁৰ নেতৃত্বত এখন আয়োগ গঠন হৈছিলে আৰু সেই আয়োগৰ প্ৰতিবেদনত উল্লেখ আছিলে প্ৰাৰ্থীসমূহৰ খৰচ বহন কৰিব ৰাষ্ট্ৰই অৰ্থাৎ যি চৰকাৰীতন্ত্ৰ সেই চৰকাৰীতন্ত্ৰই প্ৰাৰ্থীসমূহৰ খৰচ বহন কৰিব লাগে এনেধৰণৰ পৰামৰ্শ আগবঢ়াইছিল কিন্তু সেয়া সময়ত কাৰ্যকৰী নহ'ল যাৰ পৰিপ্ৰেক্ষিতত প্ৰাৰ্থীসমূহে যি খৰচ কৰে সেই খৰচ তেওঁ নিজাকৈ কৰে নতুবা তেওঁ সেই খৰচ দলে দিয়ে
তার সমান্তরাল কই নির্বাচনত আন আন যিবোৰ নিয়ম সেই নিয়মবোৰ মানি চলিব লাগিব বিশেষকৈ নির্বাচনৰ আচৰণ বিধি প্ৰতিটো মানি চলিব লাগিব আৰু যদি মানি নচলে নির্বাচন আয়োগৰ ৰূপত পৰিব লাগিব প্ৰাৰ্থী গৰাকী প্ৰিয় দৰ্শক আমাৰ এই নিৰ্বাচন বিশেষ অনুষ্ঠান ৰাইজে ৰজাত আমি তিনিটা বিশ্লেষণ আৰু দুটা প্ৰতিবেদন আগবঢ়ালো ৰাজনৈতিক বতাহ সমগ্ৰ দেশৰ লগতে অসমতো বাৰুকৈ বলিছে নিৰ্বাচনলৈ আৰু বেছি দিন নাই শাসক বিৰোধী সকলো তৎপৰ হোৱা পৰিলক্ষিত হৈছে অনাগত সময়ত পুনৰ নিৰ্বাচন সম্বন্ধীয় বাচকবনীয়া বিশ্লেষণ আৰু প্ৰতিবেদন লৈ পুনৰ আপোনালোকৰ সন্মুখলৈ আহিম আজিৰ এই বিশ্লেষণ আৰু প্ৰতিবেদন কেনে পালে জনাব আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত আৰু আপোনালোকৰ মন্তব্য আপোনালোকে মন্তব্য কৰিব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত আপোনালোকৰ মন্তব্য আমাৰ চেলেকা শক্তি নিৰ্বাচনৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ